রঙৰ পৃথিৱীত এটা কণমানি রং তুলিকাৰে ছবি অঁকাত ব্যস্ত কণমানিহঁত পৰিৱেশ পাৰিপাৰ্শ্বিকতাৰ প্ৰতি সজাগ কণমানিহঁত প্ৰতি বছৰে বিশ্ব পৰিৱেশ দিৱস গায় আমি ৰুৱে গছ গছে গছে আমাক শীতল ছাঁ দিয়ে গছে আমাক কাঠ দিয়ে গছে আমাক অক্সিজেন গেছ দিয়ে গছে গছ নহ'লে আমি আমি পৃথিৱীত জীয়াই থাকিব নোৱাৰিম গছে আমাক অক্সিজেন দিয়ে খোৱা বস্তু দিয়ে কাঠ দিয়ে বিশ্ব পৰিৱেশ দিৱস উপলক্ষে সামাজিক সাংস্কৃতিক অনুষ্ঠান সদিচ্ছাই ৰুক্মিণীগাঁও বালিকা বিদ্যালয়ত আয়োজন কৰিছিল পৰিৱেশ সম্বন্ধীয় চিত্ৰাংকন প্ৰতিযোগিতা আজি এইটো আমাৰ প্ৰথম পদক্ষেপ আশা ৰাখিছোঁ আমি এনেকৈ আগুৱাই যাব পাৰিম প্ৰণৱ বৰদলৈ ছাৰে আমাক যিখিনি সহায় সহযোগ আগবঢ়ালে বকুল গগৈ ডাঙৰীয়াক আনি পৰিৱেশৰ ওপৰত ছাত্ৰ ছাত্ৰীসকলক যথেষ্টখিনি জানিব লগা কথা তেখেতে শিকাই থৈ গৈছে অকল পাঁচজনেই নহয় এনেকৈ যদি আমি পাঁচজনক বাহিৰেও ধৰক বিশ্ব পৰিৱেশ দিৱসৰ উপৰিও আমি যদি বেলেগ বেলেগ দিনতো যদি আমি এনেকৈ বৃক্ষৰোপণ কাৰ্যসূচীটো সম্পাদন কৰিব পাৰোঁ বিশ্বখনে সেউজীয়াময় হ'ব প্ৰতিযোগিতাত বিজয়ী কণমানিহঁতক সদিচ্ছাই প্ৰদান কৰে বঁটা বঁটা প্ৰদান অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে প্ৰাগ নিউজৰ পৰিচালন সম্পাদক প্ৰণয় বৰদলৈ ডাঙৰ হৈ পেলাই যে ডাঙৰ ভাল মানুহ হ'ব বিচাৰিছে ডাঙৰ মানুহ হ'ব বিচাৰিছে কি হৈছে জানিব লাগিব আই পি এছ অফিচাৰ হ'ব বিচাৰিছে বঢ়িয়া এতিয়া পাই পঢ়া শুনা ভালকৈ কৰিব লাগিব নহয় ভালকৈ পঢ়া শুনা কৰা স্কুলৰ নাম ডাঙৰ কৰা তোমাৰ মা দেউতাৰ নাম উজ্বলাই দিলোৱা সেইটো কামনা কৰিলোঁ বঁটা গ্ৰহণ কৰি আনন্দত আত্মহাৰা কণমানিহঁত প্ৰতি বছৰে সদিচ্ছাই বিভিন্ন বিদ্যালয়সমূহত এনে উন্নয়নমূলক সজাগতামূলক অনুষ্ঠানৰ আয়োজন কৰি আহিছে সদিচ্ছাৰ এনে উদগনিমূলক কাম সঁচাকৈয়ে প্ৰশংসনীয় ভিডিঅ' জাৰ্ণেলিষ্ট পংকজৰ সহযোগত পল্লৱী বৰা ৰিপৰ্ট প্ৰাগ নিউজ গুৱাহাটী